আজি আকৌ এটা নতুন আনবক্সিং ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে। মই এটা মোবাইল অৰ্ডাৰ কৰিছিলোঁ মোৰ খুৰাৰ কাৰণে, আৰু সেই মোবাইলটোনো কি চাবলৈ বলকচোন আমি আনবক্সিং কৰোঁ। প্ৰথমতে এই চিলকেইটা কাটি লওঁ, আৰু এই কাটিবলৈ সহায় কৰিছে মোৰ মৰমৰ মধুস্মিতাৰ চাবিপাতে, মানে মোৰ বাইকখনৰ চাবিপাত। এতিয়া বক্সটো খোলা হৈ গ'ল, আৰু ভিতৰত হে ভগৱান, এইখন কেছ মেমো ওলাল আৰুনো কি ওলাব। আৰু ইয়াতে বঢ়িয়াকৈ মানে কভাৰ কৰি দিছে বাহাটো, কিন্তু ভিতৰত বা কি ওলায় হে ভগৱান। পিছফালে ধুনীয়াকৈ ইয়াৰ স্পেচিফিকেশ্যনবিলাক লিখা আছে, আৰু এইটো Poco C3। কিমান দাম লৈছে মই দামটো আপোনালোকক কৈ আছোঁ, খন্তেক অপেক্ষা কৰক। আৰু ইয়াৰ চিল দুটা কাটি দিওঁ, ভিতৰত যাতে ভগৱান মোবাইলটো ওলায়, আৰু ভীম চাবন নালাগে দেই মোক। আচ্ছা, মোবাইলটো অলপমান এতিয়া ছাইডত থৈ দিওঁ, আৰু বাহাটোৰনো ভিতৰত কি কি আছে আমি তাকেই চাওঁ। প্ৰথমতে আপুনি মানে খুলিলে এইটো ভিতৰত এখন আপুনি ইয়াৰ গণনা পত্ৰখন পাব, কুস্তিখন। তাৰপিছত আপুনি ইয়াতে চিম ইজেক্টৰ টুলটো পাব, আৰু লগতে এইডাল চাৰ্জাৰৰ এডাপ্টাৰটো পাব, আৰু তাৰপিছত ইয়াত টাইপ চি কেবল এডাল দি দিছে ধুনীয়াকৈ আপোনাৰ মোবাইলটো চাৰ্জ কৰিবৰ কাৰণে। এইবিলাক এতিয়া ছাইডত থৈ দিওঁ, নেক্সট মোবাইলটো আমি চাওঁ। ইয়াৰ পলিথিনটোৰ পৰা খুলি Poco, বঢ়িয়া লাগে দেই। এতিয়া মোবাইলটো লোৱাৰ পিছত পোনপ্ৰথমতে আপোনালোকে মোবাইলটো চাৰিও চাইডে আঙুলিটোৰে লাহে লাহে পিহি চাব লাগে, ক'ৰবাত কিবা প্ৰব্লেম আছে নেকি, ক'ৰবাত কিবা স্কেটছ আছে নেকি। সকলোখিনি নিৰীক্ষণ কৰাৰ পিছতহে মোবাইলটো আপুনি অন কৰিব লাগে, কাৰণ কিয়নো কিবা যদি প্ৰব্লেম থাকে আপুনি তেতিয়াহে ইয়াক ৰিপ্লেচ কৰিব পাৰিব। এতিয়া মই ইয়াক অন কৰোঁ, চাৰ্জ বা আছে নে নাই ভিতৰত। আছে, অন হৈ গ'ল। আৰু ইয়াৰ মই ছেটিংছখিনি সোনকালে মিলাই লওঁ। এতিয়া মই আপোনালোকক ক'ব ওলাইছোঁ যে মানে এই মোবাইলটো মই ফ্লিপকাৰ্টৰ পৰা কিনিলোঁ, আৰু ইয়াৰ প্ৰাইচটো ৭,499 টকা। আৰু এই মোবাইলটো মানে পক'ৰ একদম কম দামীৰ ভিতৰত, ধুনীয়া 3GB ৰেম, 32GB মেমৰি, চলাই ধুনীয়া পাব। হেভি গেমিঙৰ কাৰণে নহয়, নৰ্মেলি ইউজ কৰিবৰ কাৰণে ধুনীয়া মোবাইল। আৰু ভিডিঅ'টো আপুনি এতিয়া লগতে এটা ধুনীয়াকৈ লাইক কৰি দিয়ক, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব। বাই।